ফুলৰ সুগন্ধি বতাহৰ বিপৰীতে যাব নোৱাৰে, কিন্তু সৎগুণৰ সুগন্ধি বতাহৰ বিপৰীতেও যায়। ধৰ্মপদ ছিয়ান্ন। ফুলৰ সুগন্ধি কেতিয়াও বতাহৰ বিপৰীতে প্ৰবাহিত হ'ব নোৱাৰে, বতাহৰ বিপৰীতে সুগন্ধি বৈ যোৱাৰ ক্ষমতা ফুলৰ নাই। চন্দন সুগন্ধি, তগৰ মল্লিকা ফুল সুগন্ধি, কিন্তু এইবোৰৰ সুগন্ধ বতাহৰ দিশতহে গতি কৰিব পাৰে, বতাহৰ বিপৰীতে কেতিয়াও প্ৰবাহিত হ'ব নোৱাৰে। ইয়াৰ বিপৰীতে সৎ লোকৰ সুগন্ধি মহৎ লোকৰ যশ কীৰ্তি পূৰণ গৰিমা চাৰিওফালে বৈ যায়। এনে সুগন্ধিবোৰ বতাহৰ দিশতো যায় আৰু বতাহৰ বিপৰীতেও বৈ যায়, চাৰিও দিশে ব্যাপ্ত হয়। ধৰ্মপদ ছোৱান্ন। ন পুষ্প গন্ধ প্ৰতিবাত মেকি, ন চন্দনং তগৰ মল্লিকা বা ছতংস গন্ধ প্ৰতিবাত মেকি, সব্বা দিশা চকুৰিষ প্ৰবাতি। ধৰ্মপদ